কুনমুরাপুল পাওয়ার্ড বাই রূপমন্ত্র আয়ুর্বেদিক ফেস ক্রিম ইয়ে কই কসমেটিক নেহি আয়ুর্বেদিক ঔষধি হ্যা সহযোগ করেছে হেম্পুস্পা ফিউচুরা কুকওয়ার পিয়ার সোপ দেখাও কিয়ং হৈর কিয়ং ডাইনালো আমার মাটি আমার সাথ নিহার নেচারেলস জিডিএ ঘন ধুনিয়া চলি আমুল দ্য টেস্ট অফ ইন্ডিয়া সাবলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশ স্যাশে 5 টাকা 12 বার ওয়াশলৈকে আর বাজাজ প্লেটিনা থেকে শুনি খোয়া নিষেধ যদি মানুষজনে নজনাকয়ে নাজানি করা দুঃখ নহয় নিজে জানি বুঝি করা দুঃখর কথা কইস তেনেকা দুঃখী শাস্তি পথটো মই বিচার কিন্তু তুই এইবর কথা কেউ কয়ে আস কারণ মই এজন মানুষক শাস্তি দিয়ার কথা ভাবিছো কাক জিতুপল হত্যি এইবর কি কথা কইস রানী সেই মানুষজনের প্রতি তোমার ইমান দুর্বলতা কেউ কয়ে মানুষজনের প্রতি মোর একো দুর্বলতা নাই তেনেহলে তেও শাস্তি পথটো তুমি কেউ বিচারা নাই মাক জেকর মাজত আকৌ লাগিল মই বিলাকত সোমাবলে নাই দে মই এজন উকিলৰ সৈতে কথা পাতিছো তেওঁ কৈছে তুমি যদি কেছ ফাইল কৰা জিতুপল হত্যা তেতিয়া জেললৈও যাব লাগিব সেইবোৰ কৰাৰ একো প্ৰয়োজন নাই তাৰমানে তোমাৰ মতে তেওঁৰ গাত একো তেওঁৰ গাত দুখ আছে তেনেহলে তেওঁ পানিছমেণ্ট পোৱাটো তুমি কিয় বিচৰা নাই অ' মই সেইবোৰ ছাবজেক্টৰ ভিতৰত সোমাই থাকিব বিচৰা নাই মই সেইবোৰ ওলাই থাকিব বিচাৰোঁ বাছ মা অকল আদালতত শাস্তি পালেহে শাস্তিৰ পথটো নুবুজায় আদালততকৈ ওপৰত সংবিধানতকৈ শক্তিশালী আৰু এজন ন্যায়াধীশ আছে যিয়ে সকলো সময়তে আমাক লক্ষ্য কৰি থাকে আমি কৰা প্ৰতিটো দুখ গুণৰ হিচাপ তেওঁ ৰাখে মই ভাবোঁ জিতুপন হত্যাই তেওঁ কৰা দুখৰ শাস্তি ইতিমধ্যে পাইছে গতিকে তই তাত মোৰ সোমাই থকাৰ একো প্ৰয়োজন নাই কিন্তু মা মনত ৰাখিবি এইবোৰ কথাৰ ভিতৰত তই নিজকে সোমোৱাই নল'বি জিতুপন হত্যাক শাস্তি দিয়াৰ বাহিৰেও তোৰ জীৱনত আৰু বহুত ইম্পৰ্টেণ্ট কাম আছে সেইবোৰ মনোযোগ দে মা কি হৈছে একো হোৱা নাই এইবোৰ কথা উলিয়াই আৰু মোৰ বেছি মূৰৰ বিষ নতুলিবি দেউতা এই পৃথিৱীৰ পৰা আঁতৰি গ'ল যা তই মোৰ কাৰণে চিন্তা কৰিব নালাগে নজনা বস্তুবোৰনো লাৰিব যাওঁ কিয় অলপ সাৱধানে চলিব নোৱাৰ তই বাৰু বেছিকৈ দুখ পালি নেকি দেউতা তই চাগে মোক কোনোদিনে ক্ষমা নকৰিবি
একো নভবা মানে চিন্তা কৰি সেইদিন মই তেনেকুৱা এটা সিদ্ধান্ত ললো, যদি তোৰ এনেকুৱা এটা কিবা হল বুলি এবাৰ অনুমান কৰিলোহেঁতেন তেতিয়া মই তেনেকুৱা এটা সিদ্ধান্ত কেতিয়াও নললোহেঁতেন। তই মোক মাফ কৰি দে দেউতা, মোক এবাৰ মাফ কৰি দে। কোন? হাউচ কিপিং ছাৰ। সোমাই আহ। গুড মৰ্ণিং ছাৰ। গুড মৰ্ণিং। স্যার, এই স্যার, এনি প্রবলেম? না, তুমি যাও। ওকে স্যার। ৰাণী, এনেকৈ শুই আছ যে, তোৰ ইণ্টাৰভিউ পোৱাহি নাই জানো? নাই, এমাহ পাছত আছে। ময়ো সেইটোৱেই কৈছোঁ, ইণ্টাৰভিউলৈ মাত্ৰ এমাহে আছে, ভালকৈ পঢ়া শুনা নকৰ কিয়? মোৰ এতিয়া পঢ়াৰ মুড নাই। তাৰমানে তই অথনিৰ কথাবোৰে ধৰি আছ। ৰাণী, মনৰ পৰা সেইবোৰ কথা আঁতৰাই পেলা, এতিয়া তোৰ জীৱন গঢ়াৰ সময়। এতিয়া সেই অদৰকাৰী কথাবোৰত লাগি থাকিলে তোৰ জীৱনটো অথলে যাব, পিছত গোটেই জীৱনটো পস্তাব লাগিব। ভালদৰে পঢ়া শুনা কৰ, ভাল চাকৰি এটা যোগাৰ কৰি ল, তাৰপাছত দেখিবি কোনো মানুহে তোক খাই আহিব নোৱাৰিব। আৰু এনেও আজিহে মই তোৰ লগত আছো। হ'ব মা, প্লিজ, সদায় আৰু একেবোৰ কথাকে কিমান কৈ থাকা? আজিকালি তোমাৰ মুখত সেই একেটাই কথা যে আজি মই আছো কাৰণেহে কাইলৈ মই নোহোৱা হৈ গ'লে তোৰ কি হ'ব? কিমান আৰু নেগেটিভ চেন্সবিলাক লৈ থাকা কোৱাচোন? আৰু তুমি কথাবোৰ এনেকৈ কোৱা ভগৱানে যেন তোমাক মৃত্যুৰ তাৰিখটো আগতীয়াকৈ জনাইহে থৈছে। তাৰমানে মই মৰাৰ কথা ক'লে তই ভাল নাপাওঁ? কিন্তু এদিনটো মৰিবই লাগিব। নিদিওঁ, মই তোমাক কেতিয়াও মৰিবলৈ নিদিওঁ। আৰু কেতিয়াবা যদি তেনেকুৱা হয়ো নহয়, মই কিন্তু ভগৱানকো সোধাই নেৰোঁ। ভগৱানক মই অপেনলি কৈ দিম, যদি তুমি মোৰ মাক নিব খুজিছা তাতকৈ আগতে কিন্তু মোক নিব লাগিব। খবৰদাৰ, তেতিয়া মই যদি এনেকুৱা কথা মুখলৈ আনো মোৰ কিবা একো নহ'ব। কিন্তু এনেকুৱা কথা কেতিয়াও নকবি ৰাণী, কেতিয়াও নকবি। তেনেহলে তুমি কিয় কোৱা? আজিৰ পৰা তুমিও নকবা। সৰি, সৰি, সৰি। অলপমান পঢ়। গাড়ীলৈ যাবলৈ আহিছে মাহী। কাৰ ওপৰত খং উঠিছে? বিবেকৰ ওপৰত। চোৱাচোন
ব্ৰেকফাষ্ট কৰিবলৈ ব্ৰেড বাটাৰ একোৱেই নাই। মই বোলো তাকে কওঁগে, গৈ দেখিছোঁ এতিয়া গাড়ীও নাই সিও নাই, এতিয়া ফোন মাৰি আছো ফোনটো ৰিচিভ নকৰে। ইমানে দিনক দিনে বেছিয়ে বাঢ়ি গৈছে, নুসুধা নেমেলাকৈ গাড়ীখন লৈ যায়। এইবোৰ চব আমাৰ মাৰ কাৰণে হৈছে, আমাকো একো টানকৈ ক'বলৈ নিদিয়ে আৰু নিজেও নকয়। কেইদিনমানৰ পাছত চাবাচোন সি আমাৰ মূৰত উঠি নাচিব। ৰাণী, তুমিয়ে নহ'লে ফোন এটা কৰাচোন। মই ফোন কৰিবলৈ পালেতো সি ঠিকছে গালি খাব। কি বা কাৰণত সি ওলাই গ'ল? একো কাৰণত যোৱা নাই, লগৰ কাৰোবাৰ লগত চাগে আড্ডা মাৰি আছেগৈ। তাৰমানে বেমাৰটো ডাঙৰ। ডক্টৰৰ মতেতো আমি তেখেতক এই ষ্টেজত ঘৰত ৰখাটোৱে ভাল হোৱা নাই, আৰু এইটো ষ্টেজত যিকোনো মুহূৰ্ততে যিকোনো ঘটনা ঘটিব পাৰে। তেনেহ'লে তাত ৰাখিছে কিয়? কিবা টকা পইচা? নাই নাই, টকা পইচাৰ একো অসুবিধা নহয়। তেনেহ'লে মাৰ হেনো আৰু কেইটামান কাম কৰিবলৈ বাকী আছে, আৰু এই কামকেইটা কমপ্লিট হোৱাৰ পিছতহে হেনো তেওঁ হস্পিটেলত এডমিট হ'ব। কি কাম বাকী আছে? নিজৰ স্বাস্থ্যটোতকৈ কিবা কাম ডাঙৰ হ'ব পাৰে নেকি? আৰু তই নুবুজাও কিয়? মইতো বুজাইছোৱে, কিন্তু তেখেতে বুজিলেহে। বুজিব লাগিব, আৰু নুবুজিলেও ধৰি বান্ধি তাইক হস্পিটেললৈ নিব লাগিব। সকলো কথাতে অভিমান কৰি থাকিলে নহয় নহয়। নহ'লে তুমি এটা কাম কৰিবা নেকি, যদি তুমি গৈ মাক বুজোৱা হয়তো মাই কথাখিনি শুনিব। ৰাণী, মই আজি তোমাৰ লগতে শুম। কিয়? মই আজিও ক'ৰবালৈ উঠি গৈ কিবা ভাবি থাকোঁ বুলি ভয় কৰিছ নেকি? ওলাই যাবা বুলি ভয় কৰা নাই, ৰাতি আকৌ বেছিকৈ গা বেয়া কৰে বুলিহে ভয় লাগিছে। থাকে নেকি? এঘাৰটা বাজিলে, মই ৰেডি হ'লোৱেই, তুমিও ৰেডি হোৱা, মই ওপৰৰ পৰা নেপকিনখন লৈ আহোঁ। ৰ'বা, এঘাৰটা বাজিলে, ইছ ৰাম, আজিও